নমস্কার, মই মহাদেব ডেকা। অহা 26 মাৰ্চ দেওবাৰে নিউজ 18 অসম নৰ্থ ইষ্টে লিঙ্গ সমতাক বিষয়বস্তু হিচাপে লৈ এটা ৱাকাথনৰ আয়োজন কৰিছে। আৰু এই ৱাকাথনৰ প্ৰধান উদ্দেশ্যটো হ'ল যে আমি পৃথিৱীৰ সকলো সম অধিকাৰ লৈ আমি জীয়াই থাকিব পাৰোঁ আৰু আমি সকলোকে যেন একে অধিকাৰ দিব পাৰোঁ। ইয়াত মই উপস্থিত থাকিম, আশা কৰোঁ আপোনালোকে উপস্থিত থাকি এই অনুষ্ঠানটো সফল কৰিব। আৰু এটা নম্বৰ মই কৈ দিছোঁ, সেই নম্বৰত আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। নম্বৰটো হ'ল 6900361826। ধন্যবাদ।